অসমৰ ৰাজনীতিত কংগ্ৰেছৰ অৱস্থা বেয়া হ'ল। কংগ্ৰেছক দেখিলেই মাৰে, শিলগুটি দলিয়াই কংগ্ৰেছী নেতাৰ ঘৰত। অত্যাচাৰ কৰা হৈছিল কংগ্ৰেছক। বাকী আছে পাঁচখন ৰাজ্যৰ পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যন, তাৰ ফলাফলেহে দেখাব এতিয়া কংগ্ৰেছৰ অৱস্থিতি কি। পিছে অসমৰ ৰাজনীতি, অসমত বোলে আকৌ বুজাটো হয় দেৰি, আহা কেৱল পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যন, আকৌ আহিব কংগ্ৰেছৰ শাসন। পৃথ্বীৰাজ মাঝী হয় যাৰ বিস্ফোৰক মন্তব্যই আঘাত সানিলে কংগ্ৰেছক। কংগ্ৰেছ নেতৃত্বৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য পৃথ্বীৰাজ মাঝী। কংগ্ৰেছ শূন্য হ'ল, এনে দশা কংগ্ৰেছৰ নেতৃত্বৰ ভুলৰ বাবে। জ্যেষ্ঠ নেতাক নিদিলে কংগ্ৰেছে গুৰুত্ব, আৰু তাৰ ফল ভুগিলে কংগ্ৰেছে নিজে। পৃথ্বীৰাজ মাঝী, অকণ বৰা, নীলমণি সেনডেকাৰ দৰে জ্যেষ্ঠ নেতাক গুৰুত্ব নিদিলে কংগ্ৰেছৰ লিডাৰশ্বিপে। তাৰ সমান্তৰালকৈ অসমত কংগ্ৰেছ দল ভঙাৰ মূল দায়ী আকৌ ছত্তীশগড়ৰ সেই কংগ্ৰেছী নেতাসকল। অসমৰ নেতাক নিদিলে চান্স, নিজে ল'লে সমস্ত দায়িত্ব, যাৰ ফলত অসমৰ ৰাইজে বিশ্বাস কৰিবই টান পালে কংগ্ৰেছী নেতাসকলক। নিজৰ ভৰিত নিজেই কুঠাৰ মাৰি ল'লে অসমৰ ৰাজনীতি জগতৰ কংগ্ৰেছী লিডাৰশ্বিপে, যাৰ ফলত ভাঙি গ'ল কংগ্ৰেছী দল। পিছে সদায়তো এনেদিন নাথাকে, ভাল দিন আহিব কংগ্ৰেছৰো। এনেকুৱা কিছুমান মুহূৰ্ত, যিসমূহ মুহূৰ্ত পাৰ কৰিছিল কংগ্ৰেছী কৰ্মকৰ্তাই, এটা সময় যিটো সময়ত ঘৰৰ বাহিৰলৈ ওলাব পৰা নাছিল কংগ্ৰেছী কৰ্মকৰ্তা, কিন্তু তাৰ পিছতো আহিছিল অসমত কংগ্ৰেছৰ শাসন। এতিয়াও সেই আশাতে বিলীন পৃথ্বীৰাজ মাঝীৰ লগতে কংগ্ৰেছৰ বহু জ্যেষ্ঠ নেতা। এতিয়া যিহেতু আমাৰ দেশখন হ'ল গণতন্ত্ৰ দেশ, আৰু গণতন্ত্ৰ দেশত দল আহিব, দল যাব, বিভিন্ন ৰাজনৈতিক দল আহিব আৰু যাব। আৰু এনেকুৱা ঘটনা অকল এইটোৱে নহয়, ইয়াৰ আগতেও হৈছিলে। যেতিয়া ইন্দিৰা গান্ধী আছিলে, ইন্দিৰা গান্ধীৰ সময়তো কংগ্ৰেছ সম্পূৰ্ণৰূপে, এতিয়াতো কি, ইয়াতকৈও বেয়া আছিলে। মানে কোনো ভবা নাছিলে যে কংগ্ৰেছ আকৌ ঘূৰি আহিব, কিন্তু সেই সময়তো ঘূৰি আহিলে। তাৰপিছতো অসমৰ ৰাজনীতি যদি চাওঁ, অসমতো মানে এবাৰ জনতা দল হ'ল, কংগ্ৰেছৰ অৱস্থা বেয়া হ'ল, কংগ্ৰেছক মানে দেখিলেই মাৰে, শিলগুটি দিলে ঘৰত, এনেকুৱা ধৰণৰ অৱস্থা হ'ল। তাৰপিছত এ জি এছ পি হ'ল, মানে আলফা হ'ল, তাৰপিছত আছে অসম গণ সংগ্ৰাম পৰিষদ এ জি পি হ'ল। এ জি পি হোৱাৰ পিছতো এনেকুৱা দেখা গৈছিলে যে কংগ্ৰেছ একেবাৰে নাই, আৰু কংগ্ৰেছক অত্যাচাৰো কৰা হৈছিলে, আনকি কংগ্ৰেছক মানে বয়কটো কৰা হৈছিলে। কোনো মানে বিবাহ বা কিবা সকাম নিকাম এইবিলাকতো কোনো যাব নোৱাৰিছিল। সেইটো হয়, সেইটো অৱশ্যে এই মানে কংগ্ৰেছৰ সেইকাৰণে সেইটোৱে ড্ৰবেক হৈ আছে যে নেতৃত্বৰ মানে যি ধৰণে কৰিব লাগিছিলে, সেই সময়ত যদিও আমাৰ মানে আমি ডাউনফল হৈছিলে, কিন্তু নেতৃত্ব ভাল আছিলে। আৰু এতিয়া মানে এই চৰকাৰৰ বা এই দলৰ এগেইনষ্টৰ মানুহ গৈছে, কিন্তু গ'লেও তাৰমানে তেওঁলোকে আকৌ উভতি চাইছে, এতিয়া কাক লৈ আমি থাকিম। তো সেইকাৰণে মানে যিসকল ৰাইজ, ভোটাৰ ৰাইজ, সেইবিলাক দুমোজাত পৰি আছে, যিটোৰ কাৰণে এইটো অৱস্থা। আৰু আমি ভাবোঁ যে হয়তো এটা দিনত আহিব, মানে চাওঁ ইয়াৰ ৰিজাল্ট, হয়তো আমাৰ মানে পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যন আৰু যিটো পাঁচখন ৰাজ্য আছে, সেই পাঁচখন ৰাজ্যৰ যিটো ইলেকশ্যন, সেই ইলেকশ্যনে আমাক মানে দেখুৱাই দিব যে কংগ্ৰেছৰ অৱস্থিতি কি। কিন্তু এতিয়া এই বাহি ইলেকশ্যনত অসমৰ বাদ দি বাকীবিলাক ষ্টেটত, মানে হিমাচল তিমাচল আদি ষ্টেটত, সেইবিলাকত খুব ভাল হৈছে, খুব আশাপ্ৰদ মানে এটা ৰিজাল্ট তেওঁলোকে দিছে। আৰু অসমত অকণমান এনেওতো অসমত মানে দেৰি হয় বুজাত, আৰু সেইটো অৱস্থা হৈছে। গতিকে বাকী যেতিয়া এই মানে আমাৰ পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যন, সাংসদৰ ইলেকশ্যন হ'ব, হোৱাৰ পিছতে আকৌ জেনেৰেল ইলেকশ্যন হ'ব, তাৰপিছত নিশ্চয় কংগ্ৰেছ আহিব। যোৱাবাৰ আচলতে শূন্য এইকাৰণেই হ'ল, আৰু সেই দুখটো অন্ত আমাৰ লিডাৰশ্বিপ, কংগ্ৰেছৰ লিডাৰশ্বিপ ইমান নহ'লহেঁতেন। আমাৰ কথা যদি শুনা হ'লে সেই সময়ত, বা আমাৰ মতে হ'ল, আমাক যদি গুৰুত্ব দিয়া হ'লে আজি সেইটো নহ'লহেঁতেন। কিন্তু আমাক তেতিয়া গুৰুত্বই নিদিলে, লিডাৰশ্বিপে গুৰুত্বই নিদিলে, আনকি আমাকেই মানে বহাই দিলে।
তো তেনেকুৱা অৱস্থাত মানুহৰ এটা ই আছে যে আমাক যদি টিকেটে নিদিয়ে তেতিয়া আমি কি কাক লৈ কৰি থাকিম কোনে গুৰুত্ব নিদিয়ে কোনে গুৰুত্ব নিদিয়ে গুৰুত্ব নিদিয়ে মানে আমি লিডাৰশ্বিপ নিদিলে তো সেই তেনেকৈ লিডাৰশ্বিপ আৰু বেছি বেয়া কৰিলে যিবিলাক ছত্তীশগড়ৰ যিবিলাক মানুহ আহিলে তেওঁলোকে গোটেইটোৱে নিজে আছে তেওঁলোকে ছত্তীশগড়ত কি কৰক কৰে থাকক ইয়াত তেওঁলোকে গোটেই মানে কেম্পেইনৰ চব কামেই তেওঁলোকে কৰিবলৈ ল'লে তো মানুহে কেনেকৈ বিশ্বাস কৰিব এটা মুখ যদি মোৰ এৰিয়াত বা মোৰ অসমত যদি মই ক'ৰবাত যাওঁ তো মোক মানুহে বিশ্বাস কৰিব গোটেই মই অকল মোৰ সমষ্টি বুলিয়ে কোৱা নাই আপাৰ আসাম বুলিয়ে কোৱা নাই গোটেই অসমলৈ গ'লে নহয় মালি আছে হ্যাঁ কিন্তু এনেকুৱা ধৰণৰ মানুহ যেতিয়া ওলাই গ'ল যে তেওঁলোকে মানে দেখি মানে ৰাইজে ভাবিব কি ভাবিব আৰু তেওঁলোকক দেখি তো এইবিলাক মানে বহুত খেলিমেলি হৈ আছে সেইবিলাক মই গোটেইটো ক'বলৈ নাযাওঁ কিন্তু যথেষ্ট খেলিমেলি হৈছে মানে